ফালে আহিছো আর মাছ খোৱাত সেই নবাবসকলৰ খোৱা বোৱা যে খাম বুলি ভাবিছো। এটা বৰ বিশেষ ধৰণৰ এটা পৰঠা আছে, সেয়া মোগলাই পৰঠা। দেখিছে পৰঠা বনাইছে, পৰঠাখন আচলতে ঢেলিব নালাগে এনেকুৱাকৈ। আপুনি ৰুমালী ৰুটি দেখিছে, একাফালে মাৰি মাৰি ৰুমালী ৰুটি বহলাই দিয়ে, এইখন পৰঠা ৰুটি নহয়। আৰু এতিয়া পৰঠাখন তেলত দিয়া হৈছে, টেৱা টেৱাখনৰ প্ৰায় সমানেই পৰঠাখন। আৰু কোৱা হৈছে যে প্ৰায় ডেৰ কিলো বা দুই কিলো ওজনৰ পৰঠা। পৰঠাখন গোটেই গোটেইতো মোৰ নিচিনা মানুহে নোৱাৰে, মোৰ নিচিনা পাঁচজন মানুহো নোৱাৰে, সেইটো কাৰণে আৰু সেইকাৰণে প্ৰায় এইটো কাটি কাটি বিক্ৰী কৰা হয়। দুশ টকাকৈ কিলো এক কিলো মানে এইখন পৰঠা যদি আপুনি খাব বিচাৰে তেতিয়াহ'লে এইখন পৰঠা প্ৰায় 450 টকাৰ পৰঠা। তো মোৰ সৈতে লক্ষ্ণৌৰ পৰা অহা হৈছে, আপোনাৰ নাম বতাইছে মহম্মদ শ্বাহ আদাম। প্ৰথমে মহম্মদ শ্বাহৰ মই হাত দুখন দেখাব বিচাৰিম। মহম্মদ শ্বাহ ইচক ছৰি ইয়াতো বন্ধ ৰেগা পেলাই দলে দেখাই দলে দেখাই দেখাই দিয়ে নাপাওঁ চব এতিয়া ইমান ডাঙৰ চাইজৰ পৰঠা গুৱাহাটীত আৰু কোনো নাপায়। 2 কিলো চাইজৰ পৰঠা, এইটো মানে পৰঠাৰ বাপেক বুলি ক'ব পাৰি, পৰঠাৰ বাপেক। আৰু ইয়াৰ লগত চাহী হালোৱা খাব লাগে, আৰু সেইটো ইয়াৰ লগত এইটোৰ লগত যদি চাহী হালোৱাখন খাই দিয়ে তেতিয়াহ'লে আৰু একো নালাগে। মই সঁচাকৈ এবাৰ খাই চাব, তেলটোলৈ নাযাব, এদিন খাব পাৰি। যদিও আজিকালি সকলোৱে ডায়েটিং কৰে, তেল কম খায়, এদিন পৰঠাটো বুলি খাব পাৰি। ইয়াৰ লগত চাহী হালোৱা খাব, আৰু খাবলৈ মন গ'লে আপুনি একেবাৰে পুনেই ইয়ালৈ গুচি আহিব, মাছ খোৱালৈ গুচি আহিব। হাতটো গৈছেগৈ ইয়াত, এতিয়া পৰঠাখন থ'ম আমি। এয়া হ'ল চাহী হালোৱা। শাহী হালুয়া ক্যা হালুয়া কিসে বনতা সুজি আর মাওয়া সে বনতা সুজি আর গাখির গরম করে মাওয়া বনুয়া হয়। এই সুজি আর মাওয়ার এয়া হালুয়া, এই হালুয়া লগতে ইয়ারপরা এটুকুরা ওজন করে পরঠা আর একেলগে আজি হেয়াই খাম। বছৰে এবাৰ এই দোকানখন ইয়াত বহে, বছৰত এবাৰ আহে, এমাহৰ কাৰণে ইয়াত আপোনাৰ এই বিশেষ 2 কিলো ওজনৰ পৰঠা লগতে আৰু বহুত কিবা আছে। আপোনাৰ পৰঠাটোলৈ গৈ যাম, হালোৱা পৰঠা এনেকুৱাকৈ এয়া হ'ল হালোৱা। কাটি কাটি বিক্ৰী হয়, এয়া আপুনি হয়তো সদায় গোটেই গোটেই পৰঠা খায়, এইটো হালোৱা হালোৱা কাটি কাটি ওজনত কৰোঁ। ইয়াত অকণমান চাহী হালোৱা আৰু মোগলাই পৰঠা, এইটো হৈ গ'ল বেষ্ট কম্বিনেশ্যন। কিমান ওজন কা হোৱা? 1.5 পাও হোৱা, 250 গ্রাম का हलवा परोठा। अच्छा, तो ये बेस्ट कॉम्बिनेशन है आपके दुकान का, या परोठा और हलवा। हलवा कितने तरीके का है? ये तो एक शाही हलवा हो गया, और वो देसी चार क्वालिटी का और है। एक ये शाही हलवा बना, ये शाही हलवा, ये सूजी का देसी घी का है, एक तो असली घी सूजी हलवा, और ये मूंग दाल का है। ये मूंग का हलवा, हां, मूंग दाल का हलवा, और ये गोंद का हलवा है, और ये तो गेहूं का हलवा, और ये गाजर का हलवा, गाजर का हलवा। तो 1, 2, 3, 4, 5 পাঁচ ধরনের হালুয়া আছে। ইসলামুদ্দিন উস্তরফ তো নমকিন সারে রা, উস্তরফ মোগলাই রা, উস্তরফ বিরিয়ানি রা, মিঠাই লেকে বৈঠে হুয়ে ক্যা ক্যা হ্যায় মেরে পহলে বতাও। হামারে পাস জলেবি হ্যায়, জলেবি হ্যায় জি, पकौड़ी भी हैं, पकौड़ी हैं, और मक्खन खजूर भी हैं। ये मक्खन खजूर जी, जी, जी। मक्खन खजूर है, और चावल तिल का लड्डू भी है हमारे पास। ये चावल और तिल का लड्डू है, नीमकी भी है, नीमकी है, गुलाब जामुन है, ये गुलाब जामुन है,
और ये बेसन का सोन पापड़ी है। बेसन का सोन पापड़ी है पीछे कौन सा? वो निमकी है मोटा वाला। मोटा एकदम निमकी है। আই দুই দুই আঢ়ৈ কিলো সাইজৰ পৰঠাৰ এটুকুৰা কিনিছোঁ, এপোৱা কিনিছোঁ 50 টকাত, লগতে হালোৱা পাৰফেক্ট লাঞ্চ একাপ। যদি গৰম আদা চাহ আদা দিয়া চাহ একাপ হৈ গ'ল হয় তেতিয়াহ'লে আৰু পুনতে পোৱা হ'ল। এনিৱেজ থেংক ইউ।